পুনৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই হ'ল জৈনুলদ্দিন, আপোনালোকে চাই আছে জৈনাল ব্লগ ইউটিউব চেনেল। চ' গাইজ, আজি আপোনালোকৰ মাজত আৰু এটা ভিডিঅ'লৈ আহি গ'লোঁ। চ' মই আছোঁ কৌপাটিত, মানে কি কি মোবাইল পাব এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গোটেইখিনি গম পাব। বহুতে মোক কমেণ্ট কৰিছে কিবা ফাইনেন্সত কেনেধৰণে মোবাইল পায় বা কেনেকৈ নাপায়, গোটেইখিনি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গম পাব। চ' এতিয়া আমি দোকানৰ ভিতৰত সোমাই আছোঁ, চ' আপোনালোকে ভালদৰে চাই থাকক। জনহিত কমিউনিকেশ্যনত কি কি মোবাইল আছে এতিয়া আমি ভিতৰত গৈ দিওঁ। চ' এতিয়া আমি গৈ আছোঁ দোকানৰ ভিতৰত, এয়া এইটোৱে হ'ল দোকান। চ' ফাইনেলি আমি দোকানৰ ভিতৰত আহি গ'লোঁ। চ' গাইজ, আহক আমি আপোনালোকক আজি কি কি মোবাইল আছে দোকানত উপলব্ধ পাব সববোৰ দেখাই আছোঁ, লাহে লাহে চেষ্টা কৰি আছোঁ। চ' ইয়াৰ পৰা এটা মোবাইল লওঁ আমি, এয়া পকো মোবাইল আছে। পকো মোবাইল এইটো হ'ল পকো M6 5G ৰেম আছে। আৰু গোটেইখিনি মই ইমান নাজানো, ইয়াৰ দোকানত দাদা আছে, কেনেকৈ মোবাইলবোৰ বিক্ৰী কৰি আছে বা কেনেকৈ কি নকৰি আছে গোটেইখিনি এইটো ভিডিঅ'ৰ জৰিয়তে গম পাব। চ' এতিয়া আমি দাদা লওঁ। দাদা হ'ল দোকানৰ মেইন অনাৰ। দাদা ভালেই আছে আপুনি? ভালেই আছে। আপোনালোকৰ তাত আহিলোঁ, আপোনালোকে চাগে বোলে মোবাইল বোলে ফাইনেন্সত দি আছে। বহুত মানুহেতো সপোন থাকে বা এটা ভাল মোবাইল ল'ম, ল'ব নোৱাৰে কাৰণ কেছ পইচাত ল'ব নোৱাৰে, তাৰমানে গোটেই পইচাটো একলগ কৰাটো সম্ভৱ নহয়। বহুতে কিস্তিত ল'ব খোজে কাৰণ এটা সপোনৰ মোবাইল ল'ম। বহুতে বহুত কাম কৰে মোবাইলেৰে, আজিকালিতো মোবাইলৰ দি বহুত কাম কৰে ন। মোৰ হাতত আছে এইটো হ'ল পকো মোবাইল। পকো কি আছে, M6 5G মোবাইল। এই মোবাইলটোৰ দাম কিমান আহিব বা নেকেট দাম কিমান আছে? এইটো আপোনাৰ নেকেট দাম এনে হ'লে 11,000, আপুনি ফাইনেন্সত ল'লে 20,000 বেছি যাব। ফাইনেন্স কেছত ল'লে 12,000, কেছত ল'লে মোটামুটি 11,000-11,500 পাই যাব। 11,500 পাই যাব। আৰু যদি এইটো ফাইনেন্স কৰিব খোজে কোনোবাই? আৰু আপোনাৰ মোটামুটি 2,500 বেছি যাব। 2,500 বেছি যাব। আৰু এতিয়া বৰ্তমান হাই কোৱালিটিৰ কি মোবাইল আছে? বৰ্তমান আমাৰ তাত এতিয়া সেইটো মোবাইল নাই, হ'লেও আজিকালি ভিতৰত আহি যাব V40 বুলি, ভিভ' V40 হয়, নিউ নিউ। কেমেৰা কোৱালিটি ভাল, চবজিৰ প্ৰচেছৰ ভাল। যদি কোনোবাই কাষ্টমাৰ যদি আমাৰ ভিডিঅ' চাই আপোনালোকৰ তাত আহে, কিবা কি ডিছকাউণ্ট থাকিব? আমিতো এতিয়া বৰ্তমান কাষ্টমাৰক বহুত ডিছকাউণ্ট দি আছোঁ, কাৰণ নতুন দোকান অপেন কৰিছোঁ, বেছি দিন হোৱা নাই, বীমা হৈছে। পাৰপক্ষত কাষ্টমাৰক সুবিধা দিয়ে আছোঁ যিখিনি পাৰোঁ, নিজৰ ফালৰ পৰা যিখিনি চেষ্টা পাৰোঁ সেইখিনি কৰিম। এতিয়া আমি এইটো পকো যিটো 5G আছে, 5G মোবাইলটো এতিয়া আনবক্সিং কৰি চাই আছোঁ কেনেকুৱা ভিতৰত, আপোনালোকক লাইভ টু লাইভ দেখাই আছোঁ। বহুতে ভাবে বেয়াও হ'ব পাৰে বা কিবা প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে ফেচ টু ফেচ আমি কেমেৰাৰ আগত দেখাই আছোঁ। আচ্ছা, মোবাইলখন আছে আৰু ফাৰ্ষ্টত মোবাইলখনেই দেখালোঁ। আচ্ছা, মোবাইলখন কালাৰখন চাওক, দেখাইছোঁ ইয়াক অলপ অন কৰি থাকিব আপোনালোকৰ। আৰু লগত চাৰ্জাৰো আছে, ইয়াৰ চাৰ্জাৰ কোনো ডুপ্লিকেট নাই, এইটো চব ভাল পাব। অপ' ৰেনো 12 5G ৰেম এইটো ন, 5G হয় এইটোৰ, কাৰণ এইটোৰ নেকেট দাম কিমান আছে? 33,000, মানে 33,000 টকা। এইটো যদি আপোনাৰ লগত তাত আহে কোনোবাই যদি যাওঁ কিস্তিত ল'ব খোজে, তেনেহ'লে কিমান টকা জমা কৰিব লাগিব? মিনিমাম 10,000 হয়। পিছত কিস্তিটো কিমান আহিব, এমাউণ্টটো মাহত যিটো কিস্তিটো আহিব? আপোনাৰ এইটো ডিপেণ্ড কৰিব মাহৰ ওপৰত, 6 মাহ কৰিলে অলপ বেছি আহিব, 8 মাহ কৰিলে অলপ কম আহিব। তাৰ বস্তুটো মিলাই নাই, মিনিমাম 12 মাহ তাৰমানে মিলাই আহিব বস্তুটো। চ' গাইজ, আপোনালোকেতো শুনিলে, যদি আপোনালোকৰ যদি কোনোবাৰ যদি মোবাইল ফোনৰ প্ৰয়োজন ভাবি আছে, মই কিস্তিত মোবাইল ল'ম বুলি ভাবি আছে, তেনেহ'লে যদি শিলগুৰিৰ পৰা আহে তেনেহ'লে ৰাস্তাৰ লেফ্ট ছাইডৰ দোকান এটা আছে, তাতে আহি পাব আপোনালোকে। আৰু দোকানখনৰ নামটো কি আছে? জনহিত কমিউনিকেশ্যনত আহক আৰু কম দামত ভাল ভাল মোবাইল ক্ৰয় কৰি লৈ যাওক। আৰু আপোনালোকে যদি দলগাঁৱৰ পৰা যদি আহিব খোজে তেনেহ'লে ৰাস্তাৰ ৰাইড অফ কৰিব, আহক আৰু মোবাইল ক্ৰয় কৰি লৈ যাওক। এইটো হ'ল অপ' ৰেনো 22 5G হয়, বহুত বেষ্ট মাল হয়, 33,000 হ'ব। চ' আপোনালোকেতো গোটেইখিনি ফোন নিলেই, আৰু 10,000 টকা দিলেই পাই যাব আপোনালোকে। এইটো আপোনাৰ যদি 6 মাহৰ কাৰণে কিস্তিটো বনায় সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব, কোনোবাই 1 বছৰৰ কাৰণে বনাই আহিলেই হ'ল, দাদাহঁতৰ লগত যোগাযোগ কৰিব পাই যাব।
পৰা জানিম। এটা মোবাইল লোৱাৰ পিছত যদি ছয় মাহৰ মূৰতে যদি কিবা এটা প্ৰব্লেমৰ সন্মুখীন হয় কাষ্টমাৰবিলাকৰ, তাৰ কি ছাৰ্ভিচ থাকে? নাই নাই, ওৱান ইয়াৰ্চটো ৱাৰেণ্টি আছেই, আছে। প্লাছ যদি ৱাৰেণ্টি কাম নকৰে বা মোবাইলটো একদম ডেড হৈ যায়, তেতিয়াও কোম্পানীৰ ফালৰ পৰা নতুন মোবাইল পাব পাব, বস্তুটো আকৌ আপোনালোকে কোম্পানীত ৰিটাৰ্ণ কৰিব। আপোনালোকৰ নম্বৰটো ডিচক্ৰিপশ্যন বক্সত দি দিম, কাষ্টমাৰ আহিলে আপোনালোকে যোগাযোগ কৰি মোবাইল দি দিব ভাল। আৰু আপোনাৰ নম্বৰটো জনাই দিয়ক, 6002670188। হয়, দাদা স্ক্ৰীণত আপোনালোকে কল কৰি ডাইৰেক্ট আহি যাব, ভাল ভাল মোবাইল পাই যাব। আজিৰ ভিডিঅ'টো মোবাইল দোকানৰ পৰা সমাপ্ত কৰি আছোঁ। পুনৰ আৰু এটা নতুন ভিডিঅ'লৈ আকৌ আহি আছোঁ আপোনালোকৰ মাজত। তেতিয়ালৈকে আপোনালোকে সুস্থ থাকক, ভালেই থাকক, জয় হওক।